Okay, so hello everyone, welcome to R247 Northeast. So finally আজি মই কিন্তু আপোনালোকে এটা গুৰুত্বপূৰ্ণ বস্তু দেখুৱাম। এই গুৰুত্বপূৰ্ণ বস্তুটো হ'ল আপোনালোকে জানে আমাৰ কিন্তু এই R247 এই এপটো আছে, এই এপটো আপোনালোকে ওপেন কৰিব। ওপেন কৰাৰ পিছত আপোনালোকৰ ক'ত যাব লাগিব, এই একেবাৰে ওপৰত যাব লাগিব, তিনিটা ডট দি আছে তাতে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে যাব লাগিব কাৰেণ্ট এফেয়াৰ্ছ সেকশ্যনত, হয় না? কাৰেণ্ট এফেয়াৰ্ছ বা আপোনালোকে ইয়াতে যাব দ্বিতীয় অপশ্যনত দিয়া আছে ডেইলি কুইজত আমি ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত একেবাৰে লগে লগে আমাৰ বেলেগ বেলেগ ছাবজেক্টৰ বেলেগ বেলেগ কুইজ এইটো আহি গ'ল, যেনেকৈ কোৱান্টিটেটিভ এপ্টিটিউড আছে, চিভিক্সৰ আছে, ইংৰাজী আছে, হিষ্টৰী আছে, জেনেৰেল ছায়েন্স, জিকে, জিঅ'গ্ৰাফী, জেনেৰেলিটি, ৰিজনিং, ষ্টেট লেংগুৱেজ আমাৰ অসমৰ ভাষাৰ লেংগুৱেজ, তাৰপিছত কোৱান্টিটেটিভ এপ্টিটিউড যদি আমি ক্লিক কৰাৰ পিছত কিন্তু আপোনালোকে ইয়াত চাই আছে মানে একেবাৰে ৰিচেণ্ট মানে আজি, হয় নাই, 2023 মানে আজিৰ ডেটৰ একেবাৰে ৰিচেণ্ট ইয়াতে এটা মানে 10টামান প্ৰশ্ন, গুৰুত্বপূৰ্ণ প্ৰশ্ন ইয়াতে ওলাইছে। চ' এই কুইজৰ মূল্যটো কি? প্ৰথম কথাটো হ'ল এই কুইজটো দিলে আপোনালোকে এই 10টামান কুইজ মানে এই 10টা বেলেগ বেলেগ প্ৰশ্নৰ যোনটো আমাৰ টাইপছটো আছে, ধৰণটো আছে, এই ধৰণটো আপোনালোকে ইয়াতে জানিব পাৰিব, এইটো কনচেপ্টটো আপোনালোকে শিকিব পাৰিব। আৰু লগতে কোনোবাই যদি এই 10টা প্ৰশ্নৰ ভিতৰত এই 10টাৰ প্ৰশ্নৰ যদি একেবাৰে সঠিক উত্তৰ দিব পাৰে তেনেহ'লে তাক দিয়া হ'ব 10টা কইন। আপোনালোকে ইয়াতে একেবাৰে সৰুকে লিখা আছে ন, 10 কুৱেশ্যন 6 মিনিট 10 কইনছ। তাৰ মানে হ'ল আপোনালোকক এই 10টা প্ৰশ্নৰ সমাধান কৰিবলৈ আপোনালোকক দিয়া হ'ব সময়টো 6 মিনিট, আৰু যিসকলে একেবাৰে 10টা প্ৰশ্ন সঠিক উত্তৰ দিব পাৰিব তাক দিয়া হ'ব 10টা কইন, হয় নে, 10 কইনছ দিয়া হ'ব। সো এইটো আমি কন্টিনিউ কৰোঁ, একেবাৰে লাইভ আপোনালোকে ইয়াতে দেখুৱাই আছো, হয় নে? সো এইটো আমি কন্টিনিউ কৰিম। ৰিজিউম টেষ্ট মানে বাছ, চ' আই এম ডুইং অল দিছ ৰেণ্ডমলি মই কেইটামান আপোনালোকক মানে অপশ্যন এইটো ক্লিক কৰি দেখুৱাই আছো, হয় নে? অপশ্যন যেনেকৈ এইটো প্ৰথম প্ৰশ্ন, অপশ্যন এ মই ক্লিক কৰিলোঁ, তাৰপিছত 7 নেক্সটত গ'লোঁ, তাৰপিছত এইটো দ্বিতীয় অপশ্যন বি, 7 নেক্সট তৃতীয় অপশ্যন এ, মানে ৰেণ্ডমলি এইটো আমি চিলেক্ট কৰি আছো, হয় নে? সো চিলেক্ট কৰাৰ পিছত মই আপোনালোকে এইটো দেখুৱাম যে আপোনালোকে কেনেকৈ মানে ইয়াতে যোনটো কইনটো আছে, হয় নে, মুদ্ৰাটো আছে, এই মুদ্ৰাটো আপোনালোকে ইয়াতে লাইভ কৰিব পাৰিব। সো এইটো হ'ল আমাৰ 10 নম্বৰ প্ৰশ্ন। ইয়াতে আমি ক্লিক কৰিলোঁ ছাবমিট কৰাৰ পিছত ইয়াতে এটা অপশ্যন ওলাব ফিনিছ টেষ্ট, হয়নে? ফিনিছ টেষ্ট, তাৰপিছত আপোনালোকে এই ছাবমিটত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকক এই বস্তুটো দেখুৱাব কি আছে দিয়া, ইয়াতে দিয়া আছে ইউ আৰ্নড 3, মানে আপুনি ইয়াতে 3টা কইন ইয়াতে লাভ কৰিব পাৰিছে। মানে আপোনাৰ যোনটো এই একাউণ্টটো আছে R247 এপৰ, এই একাউণ্টৰ আপোনালোকৰ এই 3টা কইন একেবাৰে সোমাই যাব, হয়নে? আৰু এই 3টা মুদ্ৰা আপোনালোকে কেনেকৈ ইয়াতে উপভোগ কৰিব পাৰে এইটোও মই আপোনালোকক দেখুৱাই আছো। চ' আমি কইন পাই আছো, মই বস্তুটো যেনেকৈ এই 10টামান প্ৰশ্ন আছে, চোৱা এতিয়ালৈকে এইটো শেষ হোৱা নাই, এইটো যদি মই অকণমান ওপৰত যদি এৰি দিওঁ তেনেহ'লে ইয়াতে কি দিয়া আছে, স্ক'ৰ্ড 0.69/10, মানে আউট অফ 10 মাৰ্কছ, মানে 10টা প্ৰশ্নৰ 10 মাৰ্কৰ ভিতৰত মই কিমান পাইছো, 0.69। তো ৰেংক কিমান দিয়া আছে ইয়াতে, 5/6 মানে 6জনৰ ভিতৰত মোৰ ৰেংকটো ইয়াতে 5 ওলাইছে। সময় কিমান লৈছে, 35 ছেকেণ্ড, কইনছ আৰ্ন 3, হয়নে? চ' কেইটা ভুল হ'ল কেইটা শুদ্ধ হ'ল এইটো ইয়াতে দিয়া আছে, তেনেকৈ 3টা উত্তৰ মোৰ শুদ্ধ হ'ল, 7টা শুদ্ধ মোৰ ভুল হ'ল। কোনোবাই যদি আপোনালোকে এটেম্প দিব বিচাৰে তেনেহ'লে ইয়াতে এটেম্পটৰ অপশ্যনটো দিয়া আছে। ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে এই 10টামান প্ৰশ্ন আকৌ এবাৰ দিব পাৰিব, হয়নে? তাৰপিছত কোনে ইয়াতে ৰেংক কৰিলে তাৰ নামটো দিয়া আছে RB এণ্টাৰটেইনমেণ্ট, হয়নে? হেমেন চন্দ্ৰ, তাৰপিছত প্ৰিয়ংকা বৰদলৈ, মুন ডলি, নয়ন সাহা, অভিজিৎ বৰ্মন, হয়নে? এতিয়া এই 10টামান প্ৰশ্নৰ যোনটো আমাৰ সমাধানটো আছে, এই সমাধানটো মই চাব বিচাৰো তেনেহ'লে এই চলিউশ্যনত যাব লাগিব। চলিউশ্যনত গৈ পেলাই মই ইয়াতে সমাধানটোও চাব পাৰিম, হয়নে? আই কেন চি হিয়াৰ ফৰ দি চলিউশ্যন অলছ' এক্সপ্লেনেশ্যন তলত দিয়া আছে, এক্সপ্লেনেশ্যন ভাল এটা এক্সপ্লেনেশ্যন দিয়া আছে, ইয়াৰ কাৰণে এইটো এটা এক্সপ্লেনেশ্যন দিয়া আছে, হয়নে? চ' প্ৰতিটো প্ৰশ্নৰ বাবে প্ৰতিটো সমাধান একেবাৰে ভালকে ইয়াতে দিয়া আছে। এতিয়া কথাটো হ'ল যে আমি যে ইয়াতে 3টা কইন লাভ কৰিছে, এইটো আমি ক'ত ব্যৱহাৰ কৰিম? চোৱা, মই 3টা কইন ইয়াতে লাভ কৰিছো ন, ওপৰত লিখা আছে 3টা কইন, য়েছ। চ' এতিয়া মই যদি এই R247 এপৰ যিকোনো বেচত যদি মই এডমিশ্যন ল'বলৈ যদি যাওঁ তেনেহ'লে এই 3টা কইন মানে এইটো মই ব্যৱহাৰ কৰিব পাৰিম এজ 3 ৰুপি, হয়নে? 3 টকা দি মই এই 3টা কইন এইটো ব্যৱহাৰ কৰিব পাৰিম। মানে ছাপ'জ মোৰ এটা বেচৰ প্ৰাইচ আছে, এইটো হ'ল 100 টকা, আৰু মই এটা কুপন কোড Y567 এইটো তোমালোকে ব্যৱহাৰ কৰা। এইটো ব্যৱহাৰ কৰাৰ পিছত এই 100 টকাৰ বেচৰ প্ৰাইচ এইটো আহিব আমাৰ কিমান, মে বি 70 টকা বা 60 টকা, 60 টকাত আহি গ'ল। আকৌ আমি ইয়াতে
ডিসকাউন্ট কৰিব পাৰিম কেনেকৈ ডিসকাউন্ট কৰিম আমাৰ এই যোনটো কইন আছে মুদ্ৰা আছে তাক আমি ব্যৱহাৰ কৰিম তাতে এটা অপশ্যন আছে মই আপোনালোকক একেবাৰে লাইভ দেখুৱাই আছো আপোনালোকে কিন্তু ভিডিঅ'টো এৰি নাচাব হয়নে ভিডিঅ'টো আপোনালোকে ভালকে চাব চ' এতিয়া এডমিশ্যন ল'বলৈ কৈ যে আমি ষ্ট'ৰত যাম হয় ষ্ট'ৰত আমি ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছত যেনেকৈ আমাৰ ইতিমধ্যে কি আছে আমাৰ ডিএমইৰ পৰীক্ষাটো আহি আছে ন ডিএমই যদি আমি অপশ্যনত যাওঁ এই ডিএমই অপশ্যনত আমি ক্লিক কৰিম এই ডিএমইৰ কাৰণে ওপৰত এটা ডাঙৰ এটা বেচ ইয়াতে লিখা আছে টাৰ্গেট ডিএমই বেচ 2022 তাক ক্লিক কৰিম ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে চাই আছে যে অফাৰ্ছ এভেইলেবল তো এই অফাৰ্ছ এভেইলেবলৰ ভিতৰত প্ৰথমতে আমি কি কৰিম প্ৰথমতে আমি এই কুপন কোডটো ব্যৱহাৰ কৰিম Y567 এইটো ব্যৱহাৰ কৰিলোঁ এইটো ব্যৱহাৰ কৰাৰ পিছত এপ্লাই কৰিম এপ্লাই কৰাৰ আগতে এটা কাম কৰোঁ আপোনালোকে ওপৰত চাই আছে আমি ইউজ কইন 141.10 তাৰ মানে এইটো কি আমাৰ কিন্তু আগে ইয়াতে 138টা কইন আছিলে আগৰ পৰা আছিলে 138টা কইন আছিলে আৰু এই অকণমান আগতে হয় নে 2 মিনিট আগতে এটা আমি কুইজ দিয়াৰ পিছত কেইটামান কইন আমাৰ এক্সট্ৰা মই এইটো পাই গ'লো বাৰু 3টা কইন এক্সট্ৰা পাইছো সো সেই 3টা কইন পোৱাৰ পিছত মোৰ ইয়াতে মুঠ কেইটামান কইন দেখুৱাই আছে মুঠ কেইটামান মুদ্ৰা দেখুৱাই আছে 141টা দেখুৱাই আছে সো অবভিয়াছলি আগত আছিলে আমাৰ 138টা এতিয়া হৈ গ'ল 141টা এতিয়া তোমালোকে চাই আছে ইয়াতে আমাৰ কি দিয়া আছে বাৰু 1411 বেচ প্ৰাইচটো দিয়া আছে এতিয়া যদি আমি ইউজ কইন এই অপশ্যনত যদি আমি ক্লিক কৰোঁ ক্লিক কৰিলে আমি ইয়াতে 14 টকা এইটো কম পাম 14 টকা এইটো কমি গ'লে এইটো কিমান হ'ব এইটো আমাৰ এডমিশ্যন প্ৰাইচটো 1396 আৰু লগতে আমি যি অফাৰ এভেইলেবল অফাৰটো লিখিছোঁ ইয়াতে কুপন কোড এইটো যদি আমি ইয়াতে এপ্লাই কৰোঁ আৰু ইয়াতে আমি ইয়াতে একেবাৰে কমত ইয়াতে এডমিশ্যন ল'ব পাৰিম আপোনালোকে ইয়াতে চাই আছে অনলি এট 1157 হয়নে এটা চাই আছে আপোনালোকে কি দিয়া আছে অনলি এট 1157 হয়নে সো 1400 টকাৰ বেচ আমি ইয়াতে কিনিব পাৰিছো কিমান টকাত এইটো 1157 আমি এটা কিনিব পাৰি আছো সো ইয়াতে ওকে সো এতিয়া আপোনালোকে ওপৰত চোৱা কি দিয়া আছে সাব টোটালটো ওপৰত দিয়া আছে হয়নে আমাৰ বেচৰ দামটো কিমান আছিলে 1411 টকা আছিলে সো কুপন আমি কি ব্যৱহাৰ কৰিছো Y567 ব্যৱহাৰ কৰাৰ লগতে আমাৰ 240 টকা মান এনেকুৱা এটা চাল পালো তাৰপিছত কইন ইউজড ইয়াতে দিয়া আছে কইনৰ কাৰণে কিমান টকা আমি কম পালো 14 টকা আমি আৰু কম পালো হয়নে সো এনেকুৱা যদি মই ডেইলি যদি কুইজি থাকো হয়নে মই যদি এদিনত এইটো এটা গণিতৰ এটা ভাল প্ৰশ্ন হ'ব পাৰে এদিনত যদি মই 3টা কইন বা 3টা মুদ্ৰা ইয়াতে লাভ কৰো তেনেহলে ইন 1 মান্থ হয়নে এক মাহৰ ভিতৰত আমি কেইটা কইন আমি লাভ কৰিব পাৰিম 90টা কইন তাৰমানে 90 টকা আমাৰ ছাৰ পাই যাম সো এইটোতো একেবাৰে মই আপোনালোকক মিনিমাম কৈছো আপোনালোকে এদিনত 300টা কইনো আপোনালোকে ইয়াতে পাব পাৰে এইটো নিৰ্ভৰ কৰিব আপোনালোকে প্ৰতিদিন কেইটামান কুইজ দিব যিকেইটা বেছি সংখ্যা বেছিকে আপোনালোকে ডেইলি যদি কুইজ দিব পাৰে যদি আপোনালোকে দিনতে যদি 10টা মান বা 20টা বা 50টা মান যদি কুইজ যায় তেনেহলে এই প্ৰতিটো কুইজৰ কাৰণে যদি আপোনালোকক 10 টকা দিয়া হয় তেনেহলে 50 আৰু 10 পূৰণ কৰিলে কিমান পাম 500 টকা পাম তাৰ মানে যিকোনো বেচত আপোনালোকে 500 টকা কমত দি আপোনালোকে এডমিশ্যন ল'ব পাৰিব এইটো নিৰ্ভৰ কৰিব যে আপোনালোকে প্ৰতিদিন কেনেকুৱা বা কেইটা আপোনালোকে কুইজ দিব হয়নে সো এইটো কিন্তু আপোনালোকৰ বাবে এটা বহুত ভাল অপৰচুনিটি আৰু এনেকুৱা পদ্ধতি ব্যৱহাৰ কৰি কিন্তু আপোনালোকে মানে আপোনালোকৰ যোনটো জিএছ প্ৰিপাৰেশ্যনটো আছে জেনেৰেল এৱেৰনেছ হয়নে জেনেৰেল এৱেৰনেছৰ আপোনালোকে এটা ভাল প্ৰিপাৰেশ্যন ইয়াতে দিব পাৰিব আপোনালোকে ওপৰত গৈ ইয়াতে ক্লিক কৰিব এই 3টা ডট যোনটো দিয়া আছে ADA247 নৰ্থ ইষ্টৰ চাইডত দিয়া আছে 3টা ডট তাতে ক্লিক কৰাৰ পিছত এই যোনটো আমাৰ কাৰেণ্ট এফেয়াৰ্ছটো আছে বা ডেইলি কুইজেছটো আছে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে চাব চিভিক্সৰ কাৰণে জেনেৰেল এৱেৰনেছ এইটো হয় আমাৰ পলিটি হয়নে পলিটি আছে তাৰপিছত ষ্টেট জিকে আছে জিঅ'গ্ৰাফি আছে হয়নে ইয়াত যদি আপোনালোকে ক্লিক কৰাৰ পিছত কিন্তু আপোনালোকে ইয়াতে বহুত কেইটা কুইজ পাই যাব যেনেকৈ জিঅ'গ্ৰাফি কুইজ আছে ইয়াতে গেট কুইজত ক্লিক কৰাৰ পিছত এটেম্প কৰাৰ পিছত ষ্টাৰ্ট টেষ্ট কৰাৰ পিছত এই বহুত কেইটা প্ৰশ্ন আহিব আৰু যাব এইকেইটা প্ৰশ্ন আপোনালোকে সলভ কৰাৰ পিছত ইয়াতে আপোনালোকে মুদ্ৰা লাভ কৰাৰ পিছত আপোনালোকে যেতিয়া যিকোনো বেচত এডমিশ্যন ল'ব যাব তেনেহ'লে এই মুদ্ৰাখিনি ব্যৱহাৰ কৰিব পাৰিব হয়নে সো এইটোই আছিল আজিৰ সেশনটো আশা কৰো আপোনালোকৰ এই সেশনটো চাই বহুত ভাল লাগিছে যিসকলে এতিয়ালৈকে এই ADA247 এপটো ডাউনলোড কৰা নাই ডেসক্ৰিপচন বক্সত গৈ কিন্তু এই লিংকটো দিয়া আছে এই লিংকটো ব্যৱহাৰ কৰি সোনকালে এই এপটো ডাউনলোড কৰি লোৱা এপ ডাউনলোড কৰাৰ পিছত মই আপোনালোকক যেনেকৈ এইটো দেখুৱাই আছো মানে এই পদ্ধতি দি আপোনালোকে ইয়াৰ এই এপৰ যোনটো সুবিধা আছে সুযোগ সুবিধা এইখিনি আপোনালোকে এইটো লাভ কৰক ওকে সো অল দি বেষ্ট ফ্ৰম ADA247 নৰ্থ ইষ্ট এতিয়া প্ৰতিখন ঘৰতে থাকিব চৰকাৰী চাকৰি